আগৰ ক্লাছত মই ব্যঞ্জন বৰ্ণৰ লগত স্বৰবৰ্ণ যুক্ত হৈ থকা নিয়মটো দেখুৱাইছিলো। আজি চোৱা, আজি আন এটা দেখাই আছো। ইয়াতে লিখিলো মিৰিন মই, বাং মই, ইয়াৰে পৰা দুটা শব্দ আৰু ইয়াৰে পৰা দুটা শব্দ, নৰ পিছত ম, উৱঙ্গৰ পিছত ম। এইটোৰ ফৰ্মুলা কি জানা? ন উৱঙ্গ বা নৰ পিছত ন বা ম থাকিলে উৱঙ্গৰ সলনি ক আৰু নৰ নৰ সলনি ত হ'ব, বাকী একে থাকিব। উৱঙ্গ নৰ পিছত, উৱঙ্গ আৰু নৰ পিছত যদি ন বা ম থাকে তেনেহলে উৱঙ্গৰ পৰিৱৰ্তে হ'ব ক আৰু নৰ পৰিৱৰ্তে হ'ব ত, আৰু ছেকেণ্ড ৱৰ্ডৰ ৱৰ্ডটো ছেম থাকিব। তেনেহলে ইয়াতে ন আছে, এই নৰ পৰিৱৰ্তে কি হ'ব? একৰ্ডিং টু ফৰ্মুলা ত, বাকী মই আছে, মটো ছেম থাকিব, কোনো চেঞ্জ নাই। ঠিক তেনেকুৱা এইটো উৱঙ্গৰ পৰিৱৰ্তে কি হ'ব? ক, ক লিখিলো প্লাছ, বাকী ছেম থাকিব, নো চেঞ্জ। ঠিক আছে, এনেকৈ কৰিব লাগিব। এই ফৰ্মুলা বিলাক মনত ৰখা তহঁতৰ দৰকাৰ। মাজে মাজে তহঁতে কিতাপ চাই ল'বা, যেনেকুৱা তহঁতৰ পেজ ৰচনা বিচিত্ৰ নামৰ কিতাপখনত পেজ নাম্বাৰ 20 আছে, চাই ল'বা এইবিলাক। এইবাৰ চোৱা, হং যো, হং বা, ইয়াৰে পৰা দুটা শব্দ, তো এইটোৰ ফৰ্মুলা এটাই ফৰ্মুলা, যেনেকুৱা একেবাৰে ইজি প্ৰচেছত মই কৈছো। সন্ধিত যদি অনুস্বাৰ থাকে আৰু তাৰে পৰা যদি দুটা শব্দৰ উচ্চাৰ হয় যেতিয়া সন্ধি ভাঙিবলৈ যাবা, এই অনুস্বাৰৰ পৰিৱৰ্তে ম লিখি দিলে হ'ল। অনুস্বাৰৰ পৰিৱৰ্তে কি লিখিবা? ম, যেনেকুৱা এনেকুৱা, হং যো যো, হং যো বা। ঠিক আছে, এইটো মানে সংক্ষেপে এই অনুষ্ঠান থাকা মানে ম লিখিবা, তাৰপিছৰ বিলাক সব একে থাকিব। ঠিক আছে, তাৰপিছত পইণ্টটো চোৱা, সংস্কৃত, সংস্কাৰ। এইবাৰ চোৱা অনুষ্ঠানৰ পৰিৱৰ্তে কি হব, মই অলপ আগতে কলো ম হব, তাৰপিছতে চোৱা ইস্কৃত। তো ইয়াৰ ফৰ্মুলাটো কি হৈছে? অনুস্বাৰৰ পিছত, অনুস্বাৰৰ পিছত যদি কৃত কাৰকৰণ ধাতু থাকে তেন্তে দন্ত্য হ যিটো আছে সেইটো দন্ত্য হৰ ব্যৱহাৰ নহব, দন্ত্য হৰ ব্যৱহাৰ নহব। এই যে অনুস্বাৰৰ পিছত যদি কিৰিত, কিৰিত আছে না, অনুস্বাৰৰ পিছত যদি কাৰ, কাৰ আছে না, এনেকুৱা ধাতু যদি থাকে তেনেহলে এই দন্ত্য হৰটো ব্যৱহাৰ নহব, উঠি যাব। সেই হিচাপে এইটো কি হব? অনুস্বাৰৰ পৰিৱৰ্তে ম প্লাছ কিৰিত, আৰু এইটো ছেম, হম যত কা, দন্ত্য হৰটো ব্যৱহাৰ নহ'ল। চোৱা কিয় নহ'ল? কাৰণ অনুস্বাৰৰ পিছত কিৰিত, এই যে কিৰিত আছে, অনুস্বাৰৰ পিছত কাৰ, এই যে কাৰ আছে, এনেকুৱা যদি থাকে অনুস্বাৰৰ পৰিৱৰ্তে ম আৰু দন্ত্য হৰটোৰ ব্যৱহাৰ নোহোৱা হৈ যাব। বুজি পাইছা? এইবাৰ নেক্সট,
এইবার চোৱা, ইয়াতে ৰা কি লিখিলো, ইয়াতে ডাঠিয়া এই আখৰটো বোধহয় বুজি পোৱা নাই। এইটো কি কি আখৰ আছে জানা, জ আৰু ঞ, ক্লিয়াৰ? আৰু ইয়াতে বুজাই দে, যদি প্ৰথম চ বৰ্গীয় চৰ পিছত যদি ঞ থাকে তেনেহলে ইয়াৰ ফৰ্মুলাটো কি হয়, ঞৰ পৰিৱৰ্তে ঞৰ সলনি ন হব, ইয়ৰ সলনি ন হব, বাস বাকি ঠিকে থাকিব। ইয় যত যত থাকিব, ইয় যত যত থাকিব সেইটো ন হব, ঠিক আছে? এইবাৰ চোৱা, ইয় কত ৰাজ, আগত ৰাজ লিখি লওঁ, এই ৰাজ লিখিলো প্লাছ এইটো ইয়, তেনে ইয়ৰ পৰিৱৰ্তে কি হব, ন, আৰু এই যে লিখিকা ইয়াতে চোৱা, ডাক ডাক লিখি ল'লো, এইবাৰ ইয় কত আছে, ইয়ৰ সলনি প্লাছ ন, আকাৰ আছে এই যে আকাৰ, ক্লিয়াৰ? বোধ হয় তহঁতে বুজি পাইছা, ইমান সুন্দৰকৈ বুজাই আছো, সব ক্লিয়াৰকৈ দেখাই আছো, নিশ্চয় বুজি পাইছা। এইবাৰ প্ৰবিষ্ট, এইটো ষষ্ঠ, প্ৰবিষ্ট ইয়াৰে পৰা দুটা, ষষ্ঠ ইয়াৰে পৰা দুটা, যত দুটা আখৰ দেখা যায় ইয়াতে যুক্ত হৈ আছে, চোৱা, মূৰ্ধন্য হৰ লগত, মূৰ্ধন্য হৰ লগত ট বা ঠ থাকিলে টৰ সলনি ত আৰু ঠৰ সলনি থ হয়, টৰ সলনি কি হব, ত, আৰু ঠৰ সলনি কি হব, থ, বাকী চব চেম থাকিব। এতিয়া লিখিবা কেনেকৈ, প্ৰ যত বিষ, নালাগে এইটো এনেকৈ লিখা, প্ৰ বিষ যত, এই যে ট আছে টৰ পৰিৱৰ্তে ত, হৈছে এইটো চোৱা, থচ এই থ আছে এইটো থ হৈ গ'ল, তেনেহলে প্ৰবিষ যোগ ত, হচ যোগ থ। তোমালোকৰ পেজ নাম্বাৰ ৰচনা বিচিত্ৰা নামৰ কিতাপখনৰ যিটো পেজ নাম্বাৰ 20, তাতে লাষ্টৰ ফালে কিছুমান সন্ধি দিয়া আছে, এই সন্ধিবিলাক কোনো নিয়ম তেনেকুৱা নাই, এইবিলাক তহঁতে নিজে নিজে প্ৰেক্টিছ কৰিবা। আৰু এটা কথা, পেজ নাম্বাৰ 21 চোৱা, ছিৰিয়েল নাম্বাৰ 1 প্ৰথমতে, তাতে কিছুমান সন্ধি দিয়া আছে, ইয়াত লিখা আছে নিপাতনে সিদ্ধ সন্ধি, এইবিলাক হৈছে এক্সেপশ্যনৰ কেছ, ইয়াৰ কোনো নিয়ম নাই, এইবিলাক তহঁতে অলপ লাৰ্ণ কৰিব লাগিব আৰু ঘৰত প্ৰেক্টিছ কৰিব লাগিব। মই যিমানকেইটা ফৰ্মুলাৰ সৈতে সন্ধি বুজালো, মই আশা কৰোঁ তোমালোকে বুজি পাইছা। এতিয়া ঘৰত তোমালোকে কি কৰিবা, কিতাপৰ পৰা সন্ধি কেইটামান উলিয়াই লৈ তহঁতে ঘৰত প্ৰেক্টিছ কৰিবা, সিমানেই প্ৰেক্টিছ কৰিবা সিমানেই তহঁতৰ সন্ধি ইজি হৈ যাব আৰু মনত থাকি যাব, উইদাউট প্ৰেক্টিছ কৰিলে এটাও কাম নহ'ব। গতিকে তহঁতে প্ৰেক্টিছ কৰিবা, যিমান প্ৰেক্টিছ কৰিবা সিমানে তহঁতৰ আয়ত্ত থাকিব, গতিকে তোমালোকে ঘৰত নিজৰ নিজৰ কিতাপৰ পৰা পেজ নাম্বাৰ 20, মই আকৌ এবাৰ কৈছোঁ, ৰচনা বিচিত্ৰা পেজ নাম্বাৰ 20-21 দিয়া আছে, শব্দবিলাক উলিয়াই উলিয়াই তহঁতে প্ৰেক্টিছ কৰিবা। আজি ইমানতে থাকিল, পিছত আৰু এটা ক্লাছ কৰিম।